ব্রহ্মপুত্র জলাবস্থ বৃদ্ধি পোৱাৰ পাছতে যোৱা দুটা দিন ধৰি মাজুলী ভয়াবহ বান পৰিস্থিতি আৰু বৰ্তমান সময়ত দেখুৱাইছো যে মাজুলীৰ কমলাবাৰী আৰু যি গোৱালগাঁও সংযোগী যি মথাউৰি এই মথাউৰিৰ জুগুনিধাৰী সমীপত ছিগি গৈছে আৰু বিচ্ছিন্ন হৈ গৈছে। বৰ্তমান সময়ত আউনীতি সত্ৰৰ পিছফালকে ধৰি আৰু বিভিন্ন অঞ্চললৈ ভাবুকি আহিছে, বিভিন্ন ব্যক্তি আহিছে। কি ক'ব বিহুটো? মই এটা কথা কওঁ, ইয়নি বিভাগ অকমান্য আৰু সেইবোৰ কোনো মানে কোনো মানে নিজৰ স্বাৰ্থৰ খাতিৰত তেখেতলোকে কাম কৰিছে। মোৰ দৃষ্টিত এটাই ক'ম, আজি ফিচাৰী দৃষ্টিত এইটো কাম কৰিবলৈ গৈ পেলাই আজি এইটো হ'ল। কালি ৰাতিপুৱা ভাগৰ পৰা যিমানটো পানী ভাগি আছে তেখেতলোকে দেখিছে। আজি ইএনডি বিভাগৰ যেতিয়া দায়িত্বত আছে তেখেতলোকে সমগ্ৰ দৃশ্যটো দেখিছে যে পানী কিমান উপস্থিত আছে আৰু কিমান সময়ত কালভাৰ খুলিব লাগে তেখেতলোকে দেখিছে, আৰু সেই হিচাপে তেখেতলোকে কামটো কৰা নাই। আৰু দিনৰ পৰা কাম কৰি আছিলে, আমি দেখি গৈছিলোঁ আপোনালোকে বস্তা দি পেলাই কাম কৰি আছিলে। বস্তা দি কাম কৰি থকা হৈছে, কিন্তু উপযুক্ত সময়ত যেতিয়া কামটো কৰিব পৰা নাই, লাষ্টৰ সময়ত বস্তা দি বস্তা নিয়ে ৰাস্তাত আঁতৰত পেলাই থৈ দিছে। বলক আপোনালোকে চাওকগে, যোনটো বস্তাত 50 বেলেগত থৈ দিয়া আছে, এতিয়াও এতিয়া ৰাস্তাত জমা কৰি ইএনডি কৰ্মচাৰী দায়িত্ব এয়াই নেকি? অকমান্য গাঢ় বিভাগ, ইএনডি বিভাগ অকমান্য নিশ্চিতভাৱে আচলতে যেনেদৰে সক্ৰিয়তা গ্ৰহণ কৰিব লাগিছিল বানৰ পূৰ্বে এই মথাউৰিসমূহ মেৰামতি কৰাত, কিন্তু সেয়া কৰা নগ'ল। আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পাছতে বৰ্তমান এই সমস্যাৰ সন্মুখীন হৈছে কোন কোন অঞ্চল, কোন কোন অঞ্চল সাজু হ'ল। মাজুলী এতিয়া এক ভয়ংকৰ পৰিস্থিতিলৈ আগবাঢ়ি গ'ল, যিহেতু কালভাৰসমূহ আছিলে চাৰিওফালে কালভাৰৰ পানী যদি সমান কৰি দিলেহেঁতেন কালভাৰবোৰ খুলি পেলাই এই পৰিস্থিতি সৃষ্টি নহয়। এইটো এটা ভাল ৰাস্তা আছিল, ইয়াত কোনো ধৰণৰ আঘাত নাছিল, যিহেতু বহুত দ হৈ আছিলে এইফালে নদী পাৰতকৈ এইফালে বহুত দ আছিল। আপুনি আমি একেলগতে আহোঁতে অথনি দেখিছে সেই জেগাটোত কোনো ধৰণৰ ঘাত প্ৰতিঘাত নাছিলে, কোনো ধৰণৰ আঘাত নাছিল ৰাস্তাটোৰ ওপৰত, ইমান ফ'ৰ্চ পৰিছে ৰাস্তাটোত। আমি ইএনডি বিভাগক সেইখিনি কৈ গৈছোঁ যে আপোনালোকে কালভাৰটো খুলি দিয়ক, তেওঁলোকে ক'লে যে আমাৰ ওপৰৰ পৰা নিৰ্দেশ আছে, তেওঁলোকে নুশুনিলে সেই কথা, ৰাইজৰ কথা নুশুনে। তেওঁলোকে যেনেদৰে সক্ৰিয়তাৰে এই মাথাউৰিসমূহ মেৰামতি কৰিব লাগিছিলে সেইসমূহ নকৰাৰ ফলতে বৰ্তমান সময়ত এনেদৰে মাজুলীৰ যি কমলাবাৰী আৰু গোৱালগাঁও সংযোগী জুগুনধাৰী সমীপত এই মথাউৰিত ছিগি গৈছে। আৰক্ষী বিভাগৰ লোক আহিছে, কিন্তু বৰ্তমান সময়ত বিভাগীয় কোনোবা লোক উপস্থিত হৈছে? শুনক, বিভাগীয় কৰ্তৃপক্ষ লোক উপস্থিত হৈছে নাই বুলি কওঁ, এটা কথা কওঁ, ৰাতিপুৱা যেতিয়া 10:30 বজাত ফোন কৰা হৈছিলে সেইটো সময়ত তেখেতৰ এজন মানুহে পি ডব ইএনডি বিভাগৰ এজন মানুহ যেতিয়া ফোন কৰিছে তেখেতে চাঙৰ পৰা হয়তো সুধিছিলে যে কিমানখিনি পানী গৈছে, কিন্তু তেখেতৰ কৰ্তব্য সেইটো নহয়, কাৰণ তেখেত এজন চৰকাৰী বিষয়া, তেখেত আহি উপযুক্ত স্থানত উপস্থিত হ'বলগীয়া তেখেতৰ এখন কৰ্তব্য আছে তেখেত, কিন্তু সেইটো মুহূৰ্তত তেখেত সেইটো সময়ত উপস্থিত নাছিল। কিন্তু তেখেত উপস্থিত নহ'লেও ইএনডি বিভাগে যিখিনি কৰ্তব্য কৰিব লাগে সেইখিনি বৰ্তমান সময়ত কৰা নহ'ল, কৰ্তব্যসমূহ সময়মতে নকৰিলে। আৰু বৰ্তমান সময়ত দেখিবলৈ পাইছে যে মথাউৰিটো ছিগি গৈছে, আৰু বৰ্তমান যেনেদৰে আচলতে মাজুলীৰ হালদিবাৰী বেচামৰাৰ পৰা আৰম্ভ কৰি যিসমূহ মথাউৰি আছে সময়মতে সক্ৰিয়তাৰে জিলা প্ৰশাসন বিভাগে উপযুক্ত ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে বৰ্তমান এই পৰিস্থিতি, মানে চূড়ান্তভাৱে জলসম্পদ বিভাগটো চূড়ান্তভাৱে বিফল হৈছে যে মাজুলীৰ আজি বানৰ যিটো তাণ্ডৱ হৈছে এই ক্ষেত্ৰত জলসম্পদ বিভাগে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে কৰা নাই, আৰু বিশেষকৈ জিলা প্ৰশাসনৰ যেনেকৈ হস্ত হ'ব লাগিছিলে নাই হোৱা, যাৰ কাৰণে আজি এই মাথাইটো ভাঙিবলগীয়া হ'ব পাৰে। গতিকে আমি এটা কথা ক'ব বিচাৰিছোঁ যে আচলতে মাজুলীৰ জিলা প্ৰশাসনটোৱে এই য'ত য'ত স্পৰ্শকাতৰ অঞ্চল সেই অঞ্চলসমূহত অন্ততঃ বিভাগৰ দ্বাৰা কিছু মেৰামতি যদি কৰিলেহেঁতেন আজি এই পথটো আজি দ্বিখণ্ডিত নহ'লহেঁতেন। গতিকে এই ক্ষেত্ৰত মই জিলা প্ৰশাসনত দোষাৰোপ কৰিছোঁ, আৰু জলসম্পদ বিভাগ নামৰ যিটো বিভাগ আপোনালোকে দেখিব যে MNR আৰু FDRৰ নামত লাখ লাখ টকা ভুৱা বিল তেওঁলোকে লগ লয়। যোৱাকালি বনগাঁৱত স্থানীয় ৰাইজে তেওঁলোকে যিটো কষ্ট কৰিছে, এটা লাইট জ্বলাব পৰা নাই বা মাটি দিব পৰা নাই, তাৰ স্থানীয় ৰাইজে কাম কৰিছে। গতিকে এই ক্ষেত্ৰত স্থানীয় ৰাইজে কাম কৰিলেও পৰ্যাপ্ত পৰিমাণৰ যিমান মাটি লাগে বস্তা লাগে, আমি ৰাতি 2:30 বজালৈকে তাত স্থানীয় ৰাইজৰ লগত কাম কৰিছিলোঁ। এই কামখিনি কোনে কৰিব লাগিছিলে? তাৰপৰা বিভাগে কৰিব লাগিছিলে। চূড়ান্তভাৱে বিভাগটো বিফল হৈছে, গতিকে যাৰ কাৰণে আজি মাজুলী সোণৰ মাজুলী বুলি কৈ থকা আজি মাজুলী আজি চাৰখাৰ হ'বলৈ আজি সুবিধা পালে। নিশ্চিতভাৱে আচলতে যেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সময়মতে তেনেদৰে ব্যৱস্থা গ্ৰহণ নকৰিলে, আৰু যাৰ ফল এতিয়া বৃহত্তৰ মাজুলীবাসী ৰাইজে ভোগ কৰিব লাগিব। কাৰণ ব্ৰহ্মপুত্ৰ মথাউৰিৰ বাহিৰৰ যেনেদৰে পানীৰ হেঁচা আছিলে সেই হেঁচা বৰ্তমান সময়ত ভিতৰলৈ গতি কৰিছে, সমগ্ৰ মাজুলীৰ ভিতৰলৈ গতি কৰিছে, আৰু বৰ্তমান সময়ত এই পৰিস্থিতি ইটো পাৰে দেখুৱাম, ইটো পাৰে যদি দেখা পোৱাই দেখা যায় তেতিয়া দেখিবলৈ পাব যে বহু লোক ইটো পাৰে আচলতে ৰৈ আছে। আৰু বৰ্তমান সময়ত এয়া পৰিৱেশ মাজুলীৰ এই কমলাবাৰী আৰু জুগুনধাৰী সমীপত কমলাবাৰী আৰু গোৱালগাঁও সংযোগী মথাউৰি।